আচন্তু আজি আলোচনা কৰিব তলিঘেৰা লাগিব ৰোগ পকাৰৰ দমন বিষয়ে বুণা ধান কৰোঁ চাছি ভাই মানে ঢিপ এখন খালু জমিৰে ধান বুনা কাম চাৰিছিল ঘাস নিণ বিছ পাই বাক চোডম দহ পৰচেণ্ট একলৰ প্ৰতি অথাইশ লিটৰ পানীৰে মিছাই স্প্ৰেয়ৰ সাহায্যৰে ଘାସ ଉଠିବାର ଆଠରୁ ଦଶ ଦିନରେ ନତୁବା ଘାସ ଦୁଇରୁ ତିନି ପତ୍ର ହୋଇଥିବା ଅବସ୍ଥାରେ ପ୍ରୟୋଗ କରନ୍ତୁ ତଳି ଘେରାରେ ପୁକୁଣିଆ ପୋକର ପ୍ରାଦୁର୍ଭାବ ଦେଖାଗଲେ ଏକର ପ୍ରତି ଆଜାଡିରାକ୍ ଆଠଶହ ମିଲିଲିଟର ନତୁବା ଲାମ୍ଡ଼ା ସାହେଲୋଥ୍ରିନ୍ ପାଞ୍ଚ ପରସେଣ୍ଟ ଡିସି শয়ে মিলিটৰ হিচাপে দুইশ লিটৰ পানীৰে মিছাই সিঞ্চন কৰোঁ জেৰগণ্ঠি চূত্ৰ জীৱ আৰু কাণ্ডবিন্ধা পোকৰ প্ৰাদুৰ্ভাৱ থকা অঞ্চলৰে তলি ঘেৰাৰে ধান বুণিবাৰ পাঁচ দিন প্ৰতী বৰ্গ মিটৰ তলি ঘেৰাৰে কাৰ্বুৰান দানা তিনি গ্ৰাম নতুবা ডাই আজন এক গ্ৰাম প্ৰয়োগ কৰেৰাৰে চাৰা পা ৰোগ দেখাগেলে এক লিটৰ পাণৰে কাৰবেণ্ডিং দুই গ্ৰাম নতুবা প্ৰপিকোনা জল এক মিলি লিটৰ মিছাই সিঞ্চন কলে সুফল মিল ঘেৰাৰে বতৰ বজাই ৰখত তলি উপাড়াৰ দুই ৰূপ দিন পূৰ্বে দুই ৰূ চেণ্টিমিটৰ পানী ঠিয় কৰি ৰখিলে চাৰা উপাড়েৰে অধিক অমলক্ষম বিহনীৰে জমি প্ৰস্তুতিৰ শেষ সময়ত একৰ প্ৰশ কেজি ସତେଇଶ କେଜି ଏମ୍ଓ ପି କିମ୍ବା ଅଠର କେଜି ୟୁରିଆ ସହିତ ଶହେ କେଜି ଏସ୍ଏସ୍ ପି ଏବଂ ସତେଇଶ କେଜି ଏମ୍ଓ ପି ମିଶାଇ ପ୍ରୟୋଗ କରନ୍ତୁ ସେହିପରି ଶଙ୍କର ଜାତୀୟ ବିହନରେ ଜମି ପ୍ରସ୍ତୁତିର ଶେଷ ସମୟରେ ପ୍ରାଥମିକ ସାର ହିସାବରେ ତେପନ କେଜି ଡିଏ ପି ସହିତ ସତେଇଶ କେଜି ଏମ୍ଓ ପି କିମ୍ବା ଛବିଶ କେଜି ୟୁରିଆ ସହିତ ଶହେ ପଚାଶ କେଜି ଏସ୍ ଏସ୍ ପି ଏବଂ ସତେଇଶ କେଜି ଏମ୍ଓ ପି ମିଶାଇ প্রয়োগ করতো জিঙ্ক এবং অভাব পরিলক্ষিত জমি দুই একর প্রতি প্রশ কেজি জিঙ্ক সালফেট এবং দুই কেজি বোরাস জমি প্রস্তুতি শেষ পর্যায়ে প্রয়োগ করত